এটি কন্যা সন্তানক অপহরণ করা ঘটনায় কপাই গৈছিল সমগ্র অসম। জুনাইত ছয় বছরিয়া কন্মানিক অপহরণ করেছিল দুর্বৃত্তই, কিন্তু আরক্ষীর লগতে রাইজর তৎপরতাত উদ্ধার করিবলৈ সক্ষম হয় কন্মানিটি। জুনাই মহকুমা আরক্ষী বিষয়া কার্যালয়ের সমীপত তথা গান্ধী ময়দানের কাষৰ পৰা বুধবারে সন্ধিয়া অপহরণ করা হয়েছিল এটি ছয় বছরিয়া কন্যা সন্তানক। খেলি থকা অবস্থাতেই শিশুটিক অল্টো গাড়ীৰে অপহরণ করা হয়েছিল বলেও জনায় আরক্ষীয়ে। ঘটনা পোহরলৈ অহার লগে লগে তীব্র অভিযান আরম্ভ করে আরক্ষীয়ে। ইয়ার পিছতে বৃহস্পতিবারে পুয়া পাঁচ বজাত অরুণাচল প্রদেশের সিকা তোহতে তথা স্থানীয় রাইজর লগতে আদি মিসিং ছাত্র সংগঠনের একাংশ সদস্যর সহায়ত শিশুটি অকলে কান্দি থাকা অবস্থাত উদ্ধার করবলৈ সক্ষম হয়। যোৱাকালি ফুড গধূলিতে কুমকুম পেগু নামৰ এগৰাকী পাঁচ বছৰীয়া ফুলকমলীয়া ছোৱালী নিৰুদ্দেশ হোৱা বুলি কোনোবা দুৰ্বৃত্তই গাড়ীত উঠাই লৈ যোৱা বুলি আমি খবৰ পাওঁ। খবৰ পোৱাৰ লগে লগে আমি তদন্ত অব্যাহত কৰোঁ। আমাৰ জোনাই থানাৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া আৰু মই আৰু আমাৰ সম্পূৰ্ণ ষ্টাফ লৈ কিনে আমি গোটেই এৰিয়াত আমি বিচাৰ খোচাৰ কৰোঁ। যিখন গাড়ীত উঠাই লৈ কিনে গৈছে সেই গাড়ীকেইখন আমি ফ'ল' কৰি আমি অৰুণাচলৰ চিলে থানাৰ আণ্ডাৰ এখন নদীত আমি গাড়ীখন প্ৰথমতে পাওঁ। এল্ট' গাড়ী, গাড়ীখনৰ নাম্বাৰ হৈছে ক্ৰমে AS10ET8017। আমি গাড়ীখনৰ পৰা আমি এটা বেগ এটা ৰিকভাৰী কৰিবৰ কাৰণে সক্ষম হওঁ, আৰু যোনটো বেগত অৰ্জুন পেগু বুলি কোৱা এজন মানুহৰ আমি আইডেণ্টি পাইছোঁ। তেখেতৰ ঘৰ হৈছে নৰ্থ লখিমপুৰ গাঁও বিজয়পুৰ। আৰু আমাৰ সম্পূৰ্ণ জোনাই মহকুমাৰ স্থানীয় দল সংগঠন TMPKK আদি কৰি VDP সকল আৰু অৰুণাচলৰ ৰূপসিং থানা চিলে থানাৰ পুলিচসকল আৰু তাৰ স্থানীয় যিখিনি দল সংগঠন আছে সকলোৱে আমাক সহায় কৰে। আৰু আমি গোটেই ৰাতিটো আমি এৰিয়াটো আমি চাৰ্চ কৰোঁ, আৰু চাৰ্চ কৰাৰ ফলত আমি বিভিন্ন এৰিয়াত আমি কৰ্ডন কৰোঁ, নাকা কৰোঁ। আৰু পুৱতি নিশাত, আজি পুৱতি নিশাত সম্পূৰ্ণ 12 ঘণ্টাৰ ভিতৰতে আমি ছোৱালীজনী ৰাস্তাত দুৰ্বৃত্ত এৰি থৈ যায়। তাৰ ফলত আমি ছোৱালীজনী ৰিকভাৰ কৰিবলৈ সক্ষম হওঁ। বৰ্তমান বোধ হয় আমাৰ পুলিচৰ যিখিনি আমাৰ স্থানীয় দল সংগঠনৰ মানুহৰ তৎপৰতাত দুৰ্বৃত্তই ছোৱালীজনী এৰি থৈ যাবৰ কাৰণে বাধ্য হৈ উপায়ন্তৰ হৈছে। তথাপিও আমাৰ তদন্ত আগবাঢ়িব, ইতিমধ্যে এটা কেছ ৰেজিষ্টাৰী হৈছে আৰু অৰ্জুন পেগুৰ লগত নিশ্চয় এইটো এটা কোনোবা এটা নেক্সাছ হ'ব পাৰে, কোনোবা এটা মানৱ দেহ সৰবাসকাৰী এটা দল হ'ব পাৰে। আৰু অতি শীঘ্ৰে আমি অৰ্জুন পেগু আৰু অৰ্জুন পেগুৰ লগত জড়িত থকা যিমানখিনি মানুহ আছে, যদি জোনাই অঞ্চলৰ মানুহ যদি এই ঘটনাটোৰ লগত জড়িত আছে, আমি তেখেতলোকক আইনীভাৱে তলব কৰিবলৈ চেষ্টা কৰিম। কন্মানিটিক অপহরণ করা গাড়িখনৰ পৰা এটা বেগ উদ্ধার কৰিবলৈ সক্ষম হয় আরক্ষী, আৰু সেই বেগটোতেই অর্জুন পেগু নামৰ এজন ব্যক্তিৰ আইডেণ্টিটি কাৰ্ডো উদ্ধার করে আরক্ষীয়ে। শিশুটিক অপহরণ করা দুর্বৃত্ত কেজন মানব দেহ সরবরাহকারীও হব পাৰে বুলি আশঙ্কা প্রকাশ করে আরক্ষীয়ে। সেইবাবে এতিয়াও দুর্বৃত্ত কেজনক বিচারি আরক্ষীয়ে অভিযান অব্যাহত রাখিছে। জুনাইৰ পৰা পলাশ মেধক, ৰিপৰ্ট টাইম 8।